ক্রমাত বৃদ্ধি পাইছে রেল দুর্ঘটনা সঘনাই দুর্ঘটনাত পতিত এনএফআরৰ রেল কিয় বারে বারে দুর্ঘটনাগ্রস্ত হয় উত্তর পূবর রেল দেশত উদ্বেগজনকভাবে বৃদ্ধি পাইছে রেল দুর্ঘটনার ঘটনা দুর্ঘটনাত পতিত হওয়া অধিকাংশ রেলে হয়েছে উত্তর পূব সীমান্ত রেলওয়ের বিগত দশ বছরত দুর্ঘটনাত পতিত হয়েছে উত্তর পূব সীমান্তর সাতখনতকৈ অধিক রেল 1999 চনৰ 2 আগষ্টত পশ্চিমবংগৰ গাইছালত সংঘটিত হৈছিল ভয়ংকৰ ৰেল দুৰ্ঘটনা ভুল সংকেতৰ বাবে অবধ আসাম এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈ প্ৰাণ হেৰুৱাইছিল প্ৰায় 300 যাত্ৰীয়ে 2014 চনৰ 25 জুনত বিহাৰৰ ছাপৰাত দুৰ্ঘটনাত পতিত হৈছিল ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ ছাপৰাত ডিব্ৰুগড় ৰাজধানী এক্সপ্ৰেছ দুৰ্ঘটনাগ্ৰস্ত হৈ 4 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 8 জন 2016ৰ 6 ডিচেম্বৰত পশ্চিমবংগৰ আলিপুৰদুৱাৰত দুৰ্ঘটনাগ্ৰস্ত হৈছিল ৰাজেন্দ্ৰ নগৰ গুৱাহাটী কেপিটেল এক্সপ্ৰেছ আলিপুৰদুৱাৰৰ হামুকতলা ৰোড ষ্টেচনত সংঘটিত ৰেল দুৰ্ঘটনাত 2 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 6 জন 2018ৰ 10 অক্টোবৰত উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী দুৰ্ঘটনাত পতিত হৈছিল নিউ ফাৰাক্কা এক্সপ্ৰেছ য'ত 7 জনে প্ৰাণ হেৰুওৱাৰ বিপৰীতে আহত হৈছিল 60 জন যাত্ৰী 2022ৰ 13 জানুৱাৰীত জলপাইগুৰিত দুৰ্ঘটনাগ্ৰস্ত হৈছিল বিকানেৰ গুৱাহাটী এক্সপ্ৰেছ এই দুৰ্ঘটনাটোত 9 জন যাত্ৰীৰ মৃত্যুৰ বিপৰীতে আহত হৈছিল 37 জন 2023ৰ 11 অক্টোবৰত বিহাৰৰ বক্সাৰ জিলাত দুৰ্ঘটনাত পতিত হৈছিল নৰ্থ ইষ্ট এক্সপ্ৰেছ য'ত 4 জন যাত্ৰীৰ মৃত্যু হোৱাৰ লগতে আহত হৈছিল 100 জন 2024ৰ 17 জুনত পশ্চিমবংগৰ ৰঙাপানীত কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাগ্ৰস্ত হৈ 15 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল অৰ্ধশতাধিক যাত্ৰী 18 জুলাই 2024 অৰ্থাৎ বৃহস্পতিবাৰে উত্তৰ প্ৰদেশত দুৰ্ঘটনাত পতিত হৈছিল ডিব্ৰুগড় এক্সপ্ৰেছ এই ভয়ংকৰ দুৰ্ঘটনাটোত 4 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 20 জনৰো অধিক যাত্ৰী লাইনচ্যুত হোৱাৰ বাবেই সংঘটিত হৈছিল প্ৰায় আটাইকেইটা দুৰ্ঘটনা তাৰ মাজতে আছে কেইবাটাও হিউমেন এৰৰ মানুহৰ ভুলৰ লগতে আওপুৰণি সঁজুলি ব্যৱহাৰৰ বাবে সঘনাই দুৰ্ঘটনাত পতিত হয় উত্তৰ পূব সীমান্ত ৰেলৱেৰ ৰেল 2017-18 আৰু 2022-23ত 75% ৰেল দুৰ্ঘটনাৰ কাৰণ আছিল লাইনচ্যুত হোৱা 2017-18 আৰু 2021-22ত ৰেলৱে কৰ্মীৰ ভুলৰ বাবে সংঘটিত হৈছিল প্ৰায় 55% দুৰ্ঘটনা 2019-2020ত ৰেলৱে কৰ্মচাৰীৰ ভুলৰ বাবে সংঘটিত হৈছিল 65% ৰেল দুৰ্ঘটনা কেৱল উত্তৰ পূব সীমান্ত ৰেলৱেই নহয় দেশৰ অন্যান্য প্ৰান্তৰ ৰেলৱেৰো একেই অৱস্থা ৰেলৱে বিষয়া কৰ্মচাৰীৰ ভুলৰ বাবে 2023 চনৰ জুন মাহত সংঘটিত হৈছিল বালাছৰ ট্ৰেজেডি ভুল সংকেত দিয়াৰ বাবে উৰিষ্যাৰ বালাছৰত একেলগে দুৰ্ঘটনাত পতিত হৈছিল 3খনকৈ ৰেল বেংগালুৰু হাওৰা ছুপাৰফাষ্ট এক্সপ্ৰেছ কৰমণ্ডল এক্সপ্ৰেছ আৰু মালবাহী ৰেলৰ মাজত হোৱা সংঘৰ্ষত প্ৰাণ হেৰুৱাইছিল 296 জন লোকে আহত হৈছিল 1200ৰো অধিক যাত্ৰী দেশত 2টা দশকৰ ভিতৰত বালাছৰ ট্ৰেজেডি আছিল দেশৰ ভিতৰতে অতি ভয়াৱহ ৰেল দুৰ্ঘটনা ইয়াৰ পূৰ্বে 1999 চনত গাইছাল ট্ৰেজেডিত প্ৰাণ হেৰুৱাইছিল প্ৰায় 300 জন ৰেল যাত্ৰীয়ে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট